প্ৰাগ নিউজৰ এক্জিট পলেই শুদ্ধ হ'ল মিত্ৰজোঁটেই ক্ষমতা দখল কৰিব বুলি কৈছিল প্ৰাগ নিউজে হয় প্ৰাগ নিউজৰ পূৰ্বানুমানেই ই ভি এমত ওলাল কভিড পৰিস্থিতিৰ বাবে এইবাৰ অতি কম নমুনা লৈ আমি চলাইছিলো এক্সিট পল কিন্তু নিৰ্বাচিত আছিল এই নমুনাসমূহ আমাৰ এক্জিট পলৰ মতে বিজেপিয়ে অকলে মেজিক নম্বৰ স্পৰ্শ কৰিব নোৱাৰে বুলিয়েই প্ৰকাশ হৈছিল আৰু বাস্তৱতো সেয়াই হ'ল মহাজোতে যে চৰকাৰ গঠন কৰিব নোৱাৰে সেই কথা প্ৰাগ নিউজৰ এক্সিট প'লত ঊনত্ৰিছ তাৰিখেই কৈছিল এতিয়া চাওঁ আহক ঊনত্ৰিছ এপ্ৰিলৰ দিনা আমাৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৱে ঘোষণা কৰা সেই এক্সিট পল আমি যেতিয়া প্ৰথম পৰ্যায়ৰ যেতিয়া আমি সমীক্ষা গ্ৰহণ কৰিছিলো এই সমীক্ষাত আমি চেম্পুল অত্যন্ত সৰু চেম্পুলত কৰিবলগা হৈছিল নমুনা অত্যন্ত সৰু আকাৰৰ নমুনাত কৰিব লগা হৈছিল এনে অৱস্থাত ন্যূনতম আৰু নিশ্চিতভাৱে বিজেপি মিত্ৰজোঁটে বাৱন্নখন আসন পায় ন্যূনতম ইয়াতকৈ বেছি হ'ব আৰু কংগ্ৰেছ মহাজোঁটে পঞ্চাছখনত ৰৈ যাব অন্যান্য দুজন প্ৰাৰ্থী জয়ী হৈ আহিব পাৰে ৰাইজৰ দল এ জে পি আৰু চি পি এমৰ ভিতৰত দুজন জয় পৰাজয় অনিশ্চিত হৈ আছে বাইছখন আসনত এই বাইছখন আসনে আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব এতিয়া এই বাইছখন আসন বাদ দি আপুনি নিৰ্বাচনৰ ফলাফল কেতিয়াও সম্পূৰ্ণ নহয় এই অৱস্থাত আমি এটা কথা দেখা পাইছোঁ যে কেইখনমান আসনত বিশেষকৈ বিজেপি আৰু ইয়াৰ মিত্ৰজোঁট এই বাইছখন আসনৰ ভিতৰত সোতৰখনতেই অলপমান শক্তিশালী অৱস্থানত আছে তেনে অৱস্থাত যদি আমি এই সোতৰখন আসন বাৱন্ন লগত আমি যোগ কৰোঁ তেনেহ'লে বিজেপি আৰু ইয়াৰ এলায়েন্সৰ মুঠ আসনৰ সংখ্যা ছিক্সটি নাইন ঊনসত্তৰখন হয়গৈ ঊনসত্তৰখন আসন প্লাছ মাইনাছ টু ইয়াত বিজেপি আৰু এলায়েন্স ৰৈ যাব যেন এই সমীক্ষাত ধাৰণা হয় ঊনসত্তৰখন আসনৰ ভিতৰত এ জি পি বি জে পি আৰু ইউ পি পি এল এই তিনিওটা দলৰ আসন সোমাই আছে ইফালে কংগ্ৰেছৰ শিবিৰত পঞ্চাছখনৰ লগত আৰু পাঁচখন ইয়াত যোগ হয় মুঠ পঁচপন্নখন আসনত কংগ্ৰেছ আৰু ইয়াৰ এলায়েঞ্চ মহাজোঁট বন্ধন ৰৈ যাব যেন ধাৰণা কৰা হৈছে এই সমীক্ষাত এই সমীক্ষাৰ পিছত আৰু হয়তো নতুন নতুন বিশ্লেষণ হ'ব পাৰে কিন্তু চূড়ান্ত পৰ্যায়ত চূড়ান্ত পৰ্যায়ত কোন দলে কিমান ভোট লাভ কৰিব মই আগতেই কৈছোঁ যে মহিত্ৰজোঁটে ছিক্সটি নাইনত প্লাছ মাইনাছ টু ৰৈ যাব পাৰে আৰু মহাজোঁট পঁচপন্নত ৰৈ যাব পাৰে ঊনসত্তৰ আৰু পঁচপন্ন এই ঊনসত্তৰ আৰু পঁচপন্ন ভিতৰত গোটেই অসমতে ভাৰতীয় জনতা পাৰ্টীয়ে এককভাৱে সাতাৱন্নখনৰ পৰা ষাঠিখনৰ ভিতৰত আসন পাব ফিফটি চেভেন টু ছিক্সটি অসম গণ পৰিষদে আঠখনৰ পৰা এঘাৰখনৰ ভিতৰত পাব আৰু ইউ পি পি এলে তিনিখনৰ পৰা পাঁচখন আসনৰ ভিতৰত পাব তিনিৰ পৰা পাঁচ পাব ইউ পি পি এলে অসম গণ পৰিষদে পাব আঠৰ পৰা এঘাৰ আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ফিফটি চেভেন সাতাৱন্নৰ পৰা ষাঠিখনলৈ পাব সেই হিচাপত ঊনসত্তৰৰ পৰা ছয়সত্তৰৰ ভিতৰত এই ফিগাৰখিনি ৰৈ যায় অৰ্থাৎ এন ডি এলায়েন্স মিত্ৰজোঁটৰ ঊনসত্তৰৰ পৰা ছয়সত্তৰৰ ভিতৰত থাকি যাব কংগ্ৰেছ এলায়েন্স কংগ্ৰেছে এককভাৱে পঁয়ত্ৰিছৰ পৰা বিয়াল্লিছখন আসন পাব এ আই ইউ ডি এফ এঘাৰখনৰ পৰা চৈধ্যখন আসন পাব আৰু বি পি এফ দলে চাৰিখনৰ পৰা পাঁচখন আসন পাব চি পি এম দলে এখন আসন পাব আকৌ কৈছোঁ কংগ্ৰেছ দলে পঁয়ত্ৰিছখনৰ পৰা বিয়াল্লিছখন আসন পাব এ আই ইউ ডি এফ এঘাৰখনৰ পৰা চৈধ্যখন আসন পাব বি পি এফ এ চাৰিখনৰ পৰা পাঁচখন আসন পাব আৰু চি পি এম এখন আসন পাব এনে অৱস্থাত কংগ্ৰেছৰ যিটো ফিগাৰ এইটো পঞ্চাছৰ পৰা বাষষ্ঠিৰ ভিতৰত ৰৈ যাব এই সমীক্ষাৰ অন্তিম ফিগাৰকেইটা মই আকৌ এবাৰ কৈ দিছোঁ যে বি জে পি এলায়েন্স আঠশ ঊনসত্তৰৰ পৰা ছয়সত্তৰৰ ভিতৰত ৰৈ যাব আৰু কংগ্ৰেছ এলায়েন্স পঞ্চাছৰ পৰা বাৱন্ন ভিতৰত ৰৈ যাব